একেটা ট্ৰেকতে দুখনকৈ ৰেলগাড়ী পুনৰ উৰিষ্যা সদৃশ ঘটনা মাত্ৰ 40 ছেকেণ্ড আৰু উৰিষ্যাৰ পিছত এইবাৰ 36 গৰ একেটা ট্ৰেকতে আহি আছিল এখন যাত্ৰীবাহী আৰু এখন মালবাহী ৰেল বিলাসপুৰ জিলাৰ জয়ৰামনগৰৰ পৰা আহি আছিল মালবাহী ৰেলখন আনহাতে একেটা ট্ৰেকতে মেমু স্থানীয় ৰেলখনো পূৰ্বালৈ গৈ আছিল ৰেল দুখনৰ মাজত তেতিয়া দূৰত্ব আছিল মাত্ৰ 150 মিটাৰ একেটা ট্ৰেকতে আহি থকা ৰেল দুখনৰ যাত্ৰীসকলে জানিব পৰা নাছিল সম্ভাৱ্য বিপদৰ কথা হঠাৎ ৰেল দুখনৰ চালক দুজনে একেটা ট্ৰেকতে ৰেল দুখনক প্ৰত্যক্ষ কৰে আৰু তাৰ পাছতে ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিল শ যাত্ৰী সময় থাকোঁতে দুয়োখন ৰেল ৰখাই দিয়া হৈছিল ৰেল দুখনৰ মাজত 150ৰ পৰা 200 মিটাৰ দূৰত্ব আছিল বাবেই উৰিষ্যা সদৃশ ঘটনা সংঘটিত হোৱাৰ পৰা ৰক্ষা পৰিল হ'বলগীয়া বিপদৰ পৰা ৰক্ষা পৰাত সকলো যাত্ৰীয়ে এতিয়া ঈশ্বৰক ধন্যবাদ জ্ঞাপন কৰিছে News Desk Report, Time 8.